ভালেহে পায় ভাল যাবৰে পায় খাল কপা অংগলবোৰেহে পায় ধনিয়া ধনিয়া মাল নিচিনো তোমাক কদাচা প্ৰভু মই এটা গৰু লৰা চিঞৰি চিঞৰি মাতি আছো পঢ়া টেবুলৰ পৰা নোৱাৰো বুজিব তোমাৰ মহিমা মই এটি কেঁচা লৰা তোমাৰ মগজ মোৰ মন কাগজৰ নাও সদায় উতুৱাও তোমাৰ কথা ভাবি জানৈ বদলিলে চাও তোমাৰ কথা ভাবি জানৈ বদলিলে শিক্ষা খোজা নাই আপোনাৰ ছোৱালীকহে বিচাৰিছো মৰমেৰে দিলে সন্মানেৰে গ্ৰহণ কৰিম আৰু নিদিলে পলুৱাই লৈ গুচি আহিম ঐ জাপে দিম দি চাঙত তোমাৰে বেজাৰত আশাবোৰ সপি দিম যি হ'ল ভালেই হ'ল লেপৰ তলত মোবাইল টিপাৰ দিন আহি গ'ল কেনে নিজৰে চৰিত্ৰ তাৰ অসুৰৰ নিচিনা ছোৱালী লাগে আকৌ তাক দুৰ্গাৰ নিচিনা आसाम वाले बड़े शरीफ होते हैं और बड़े क्यूट तभी तो सारी दुनिया उन्हें करती है सैल्यूट मैं भी आसाम वाले बड़े शरीफ होते हैं और बड़े क्यूट तभी तो सारी दुनिया उन्हें करती है सैल्यूट मैं भी आसाम वाले बड़े शरीफ होते মই ঘূৰি আহিব নোৱাৰিম আৰু যদি মই মৰো এদিন হ'লেও আহিম দে আকৌ জন্ম ল'ম सावली सलोनी तेरी झील सी आंखें इनमें न जाने कहाँ खो गया है मेरा दिल তোমার হাঁহিতে খরা মুখুতারে গাঁথমালা তার বাবে তোমার কিবা আছে নেকি কব লগা মৰমৰে মইনা চৰায় লাইফত কিবা হম নহম সেইটো নাজানো কিন্তু বৰবাদ যে হম সেইটো খাটাং देखा जो तुझे देखता ही रह गया देखा जो तुझे देखता ही रह गया मेरा वाली ये मैं ঐ সাহাবজি हाँ क আজি এটা এক্স গাৰ্লফ্ৰেণ্ডৰ ওপৰত শ্বেয়াৰ হৈ যায় एक्स गार्लफ्रेंडर ওপৰত হয় হয় ওকে ইৰশাদ বাহ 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 তোক দেখি মোৰ মুতা লাগিব ধৰিছে তোক দেখি মোৰ মোটা লাগিব ধৰিছে তোক দেখি মোৰ মুতা লাগিব ধৰিছে তোক দেখি পূজা চাবলৈ ওলালো নতুন কাপোৰ পিন্ধি লৈ বলিয়া হলো তোৰ মৰমতে সকলো পাহৰি যাওঁ তোৰ লগতে কোনেনো সজিলে তোক সেই ৰূপেৰে আমি হৈছো সেইটো লেভেলৰ ষ্টুডেণ্ট যাৰ পঢ়া শুনা কৰিবলৈও মন নাযায় আৰু পঢ়া শুনা এৰিবলৈও মন নাযায় কলেজৰ ইউনিফৰ্ম পিন্ধিলেই নাভাবিবা যে তাই কলেজ গৈছে হ'ব পাৰে তাই ঠেকিয়া বুটলিবলৈও যাব পাৰে আচ্ছা ঠিক আছে এটা প্ৰশ্ন সুধিম উত্তৰটো সঁচা দিবা বুলি ভাবো পিংকিক এৰিব পাৰিবা নোৱাৰো মোক এৰিব পাৰিবা নাজানো ঠিক আছে মোৰ আৰু ক'বলগীয়া একো নাই মদ ভাং খাই পৰি থাকিব পাৰো খালত কিন্তু কেতিয়াও চকু নিদিওঁ আনৰ মালত তোমাৰ লগত চিনাকি হ'ল পাৰে হ'ল 2 বছৰ কিয়নো মোক নিদিয়া দেখা মোৰ কিবা হিয়া নাই নে মোৰ কিবা মৰম নাই নে তই কাৰ পোৱালি বে কি তই কাৰ পোৱালি মই মা পাপা পোৱালি হয়
তই মোৰ পোৱালি হয় হা তই মোৰ পোৱালি অ'কে অ বুলু নমস্কাৰ দৰ্জি কাক বোলে যিজনে ফুটাটো সৰু বুলি জানিও থু লগাই ফুটাটোত সোমাবলৈ চেষ্টা কৰে তাকে দৰ্জি বুলি কয় ধেমালি ধেমালিতে চকুলো বয় ভাগৰীয়া বেলিবোৰ গধূলি হয় ভকুৱা গাড়ীত উঠি উঠি টিকাই চালে ৰাই মাৰ আকৌ চিটি পনিব তোমাৰ লগত চিনাকি হ'ল পাৰে হ'ল 2 বছৰ কিয়নো মোক নিদিয়া দেখা মোৰ কিবা হিয়া নাই নে মোৰ কিবা মৰম নাই নে মই তোমাৰ ওঠত লগোৱা লিপষ্টিকখিনি চিঞৰ বেয়া কৰিম মই তোমাৰ ওঠত লগোৱা লিপষ্টিকখিনি চিঞৰ বেয়া কৰিম কিন্তু তুমি চকুত লগোৱা কাজলখিনি নহয় এই ছোৱালীজনী মৰম লাগিছে মোৰ এই ইয়াত আহোঁতে সোমাওঁতে দেখিছোঁ মই তাইক মৰমহে লাগিছে বেলেগ একো নাই भाई मेरा एक वीडियो वायरल हो गया और जिसने मुझे लाइक किया ना भगवान उन सबको 1-1 करोड़ की लॉटरी लगा दे চুলি ষ্টেট কৰিলেই সকলোকে সানি লিয়ন যেন নালাগে কিছুমান ছোৱালীক ৰাণু মণ্ডল যেনো লাগে চাবোনৰ বিজ্ঞাপনত কেৱল ছোৱালীৰ ফটো কিয় দিয়ে কাৰণ ছোৱালীৰ গাত বেছি মলি থাকে हेलो जीव अंबानी आज अंबानी को फोन दो की नहीं दूंगा गाँव का खितीस बोल रहा हूँ हाँ अंबानी को फोन दो हेलो अम्बू नहीं सदा भूल काम करा है आज की क्या भाई तू हमेशा माँ की वीडियो ही बनाता है हाँ तो क्या हुआ अरे यार लोग बोर हो जाएंगे और वीडियो वायरल होना बंद हो जाएंगे मुझे वीडियो वायरल नहीं करवाना है माँ का प्यार क्या है ये दुनिया को बताना है जन्म देती है শুনা না উৰি যোৱা পক্ষী মাৰিব নাপায় মানে উৰি যোৱা চৰাই মাৰিব নাপায় প্ৰথম দিয়া মৰম পেলাব নাপায় জোনা করে রাতি দুসকুল खुदा का काम था मोहब्बत वो माँ करने लगी खुदा का काम था हिफाजत वो माँ करने लगी खुदा का काम था बरकत वो भी माँ करने लगी देखते ही देखते उसकी आंखों के सामने कोई और परवरदिगार हो गया वो बहुत मायूस हुआ बहुत पछताया क्योंकि माँ को बनाकर खुदा बेरोजगार हो गया देख लूं करीब से आंखों को ये राहतें मिलती है नसीब से बाजुओं में तुम मुझे बेतहाशा घेरे हो कल की फिक्र है किसको तुम अभी तो मेरे हो मैं सिर्फ तेरा रहूंगा कि हर बिछड़न में मिलन का वादा होता है हुनर से बढ़ के इरादा होता है और कभी गौर से देखना बाजी शतरंज की वजीर से आगे प्यादा होता है तो कभी चुपके से उनके कमरों की तलाशी लूंगा कभी चुपके से उनके कमरों की तलाशी लूंगा पता तो चले तकलीफों को छुपा के माँ बाप रखते कहाँ हैं। और चूल्हे पे जलने के बाद 4 रोटियां कुछ यूं खाक हो गई और चूल्हे पे जलने के बाद 4 रोटियां कुछ यूं खाक हो गई कमबख्तों तुम्हें तो माँ के बारे में याद भी तब आया जब मरने के बाद उसकी मिट्टी भी राख हो गई